নিশ্চয় আপোনালোক গম পায় যে আজি কিছুদিন আগতে যোৰহাটত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছিল আৰু তাৰ পৰাই তেওঁ ডিবগৈ ৰিফাইনেৰী এক্স ৱানৰ ইতিমধ্যে আধাৰশিলা ৰাখিছিল আৰু নিশ্চয় আপোনালোক জানে যে ডিবগৈ ৰিফাইনেৰী এছিয়াৰ ভিতৰত চবতকৈ পুৰণা এটা ৰিফাইনেৰী আৰু যি সময়ত ৰিফাইনেৰী বনোৱা হৈছিল নিশ্চয় আপোনালোক গম পায় যে পৃথিৱীৰ ভিতৰত চবতকৈ এটা সৰু ৰিফাইনেৰী যে জিৰ' পইণ্ট ফাইভ ছিক্স মিলিয়নৰ ৰিফাইনেৰী আছিল আৰু এই ৰিফাইনেৰীটোৱে গোটেই ভাৰতবৰ্ষত তেলৰ যোগান ধৰিছিল এটা সময়ত কিন্তু কালক্ৰমত ডিবগৈৰ আশে পাশে থকা যিবিলাক তেলৰ পোং আছিল সেইবিলাক শুকাবলৈ আৰম্ভ কৰিছিল আৰু বহুতে কৈছিল যে ডিবগৈ ৰিফাইনেৰী বন্ধ হৈ যাব আৰু ঠিক তেনেধৰণৰ এটা প্ৰচাৰো চলিছিল কিন্তু মই কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ পিছত পেট্ৰলিয়াম প্ৰাকৃতিক গেছ বিভাগৰ মন্ত্ৰী হোৱাৰ পিছত মই মন্ত্ৰালয়ত এটাই সিদ্ধান্ত ল'লোঁ যে দিব্যই ৰিফাইনেৰী কোনো পদ্ধ বন্ধ হ'ব নালাগিব আৰু ইয়াক এক্সপাণ্ড কৰিব লাগিব আৰু ঠিক তেনেকৈ মই কৈছোঁ আজি কিছুদিন আগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৰহাটৰ পৰা এই ৰিফাইনেৰী ওৱান মিলিয়নৰ কাৰণে আধাৰিত ৰখা হৈছে আৰু আজি মই ইয়াৰ ই ডি ইয়াৰ চৰকাৰী যিসকল মানে আমাৰ এই ৰিফাইনেৰী যিসকল বিষয়া বিষয়া আছে তেওঁলোকৰ লগত আজি বহিছিলোঁ আৰু তেওঁলোকৰ পৰা জানিব বিচাৰিছিলোঁ কাম কাজ কেনেকৈ অগ্ৰগতি আগবাঢ়িছে আৰু ঠিক তেনেকৈ ইতিমধ্যে গম পাইছোঁ যিটো এক্সপ্ৰাণ হৈছে সেই মাটিডোখৰত ইতিমধ্যে বাউণ্ডেৰী ৱালৰ কাম দ্ৰুতগতিত চলি আছে আৰ্ট ফিলিং হৈছে ৰাস্তাৰ কাম চলি আছে আৰু যি সাৰ সংযম যিবিলাক মেচিনবিলাক বঢ়াব লাগে খুব সোনকালে সেই কামবিলাকো আৰম্ভ কৰা হ'ব টেণ্ডাৰ কৰা হ'ব তেনেকৈ এই ডিবগৈ ৰিফাইনেৰী ইতিমধ্যে এক্সপ্ৰাণৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে আৰু আমি আশা ৰাখিছোঁ ওৱান মিলিয়ন হোৱাৰ পিছত নিশ্চয় ইয়াত অলপ হয়তো কিছুমান মানুহ নিয়োগ কৰিব লাগিব যেনেকৈ আজি হয়তো এই ৰিফাইনীটোত তিনিশ গাড়ী তেল নিবলৈ আহে সদায় হয়তো আৰু তিনিশ গাড়ী আকৌ ছশ গাড়ী আহিব তেনেকৈ আমাৰ সংস্থাপন পাব আৰু সেইকাৰণে খুব জোৰ দিয়া হৈছিল যে ডিবগৈ ৰিফাইনাৰীত কোনো পদ্যায় বন্ধ হ'ব নালাগিব ইয়াক এক্সপাণ্ড কৰিব লাগিব আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীৰ এই কথাত গুৰুত্ব দি ইতিমধ্যে এই কাম আমি আমি আগবঢ়াব পাৰিছোঁ আৰু মই বিশেষভাৱে আমাৰ মিনিষ্ট্ৰিক মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ পেট্ৰলিয়াম মিনিষ্ট্ৰিক আৰু আমাৰ হৰদীপ সিং পুৰী ডাঙৰীয়াক ছেক্ৰেটেৰী পংকজ জৈন ডাঙৰীয়াক আৰু বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকক ধন্যবাদ জনাব লাগিব তেওঁ কেইবাবাৰো আমাৰ মিনিষ্ট্ৰিত গৈছিল আৰু মোৰ কথাত শয়ভৰ দিছিল মানে তেলিকোৱা নিচিনাকৈ ওৱান মিলিয়ন কৰিবই লাগিব আৰু এই কথাটো মিনিষ্ট্ৰীয়ে স্বীকাৰ কৰিছিল আৰু আমাৰ ইণ্ডিয়ান অইলৰ যিজন চি এম ডি বৈদ্যজিনে নিজেই তেওঁ আহিছিল ইয়াত আৰু এই আধাৰিলাত থোৱাৰ কেইদিনমান পিছতে আৰু ইতিমধ্যে কামবিলাক চলি আছে আৰু ময়ো এজন অসমীয়া হিচাপে মোৰ ঘৰৰ ওচৰতে দুলীয়াজানত বিভিন্ন সময়ত আহি মই চাই চাই আছোঁ যে ডিব্ৰগুড়ি ৰিফাইনেৰী যিটো এক্স ৱান সেইটো খুব দ্ৰুতগতিত হওক সেইটোৱে মই কামনা কৰিছোঁ ৰিফাইনেৰীটোত আমি ভাবোঁ যে কাৰণ আপোনাক জানেই যে মেইন কথা হৈছে ক্ৰুড অইলৰ কথা হৈছে আৰু ক্ৰুড অইল ইতিমধ্যে আমি কৈছোঁ দুলীয়াজন অইল ইণ্ডিয়াই যোগান ধৰিম বুলিও ইতিমধ্যে কথা দিছে যে এই ওৱান মিলিয়ন ৰিফাইনেৰী হিচাপে চলাবৰ কাৰণে যিখিনি ক্ৰুড অইল খাৰুৱা তেল দৰকাৰ হ'ব সেইখিনি অইল ইণ্ডিয়াই যোগান ধৰিব কাৰণ নুমলীগড় ৰিফাইনেৰীলৈ তেওঁলোকে ক্ৰুড অইল পঠিয়াইছিল আৰু সেইকাৰণে নুমলীগড় ৰিফাইনৰীও ইতিমধ্যে থ্ৰী মিলিয়ন বা নাইন মিলিয়ন হ'ব আৰু এই ক্ৰুড অইলবিলাক পাৰাদ্বীপৰ পৰা আহিব উৰিষ্যাৰ পৰা আহিব প্ৰায় ন হাজাৰ কোটি টকা খৰচ কৰি এক হাজাৰ সাতশ কিলোমিটাৰ পাইপলাইন এটা নিৰ্মাণ কাম ইতিমধ্যে নুমলীগড় চলি আছে সেইকাৰণে দুলীয়াজনক তেলখিনি যিখিনি আমি নুমলীগড়লৈ পঠিয়াইছিলোঁ সেই তেলখিনিকে ইয়াত আমি ডিবগুৰিলৈ পঠিয়াই এই সোধা শোধন ক্ষমতাটো আমি ওৱান মিলিয়ন কৰিম